নমস্কার বাতৰলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি আৰু প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ পুৱা আঠ বজাত অফলামুখ ফেৰী ঘাটৰ পৰা নিমাতী অভিমুখে আজি দিনটোৰ প্ৰথমখন ৰোপেক্স ফেৰী ইতিমধ্যে ৰাওনা হ'ল আজি অফলামুখ ফেৰী ঘাটত যাত্ৰীৰ অভাৱনীয় ভিৰ পৌতিনি খাটিনি বজাৰ পৰা শাৰী পাতিও টিকট নাই পোৱা বহুতে প্ৰখৰ ৰদকো নেওচি দ্বিতীয়খন ৰোপেক্সৰ টিকটৰ বাবে যাত্ৰী দীঘলীয়া শাৰী চাৰে এঘাৰ বজাত পুনৰ দ্বিতীয়খন ৰোপেক্সে যাত্ৰা কৰিব আৰু আজি দিনটোত নিমাতী আৰু অফলামুখৰ মাজত তিনিবাৰকৈ চলিব ৰোপেক্স আমি দেখুৱাম আমাৰ সাংবাদিক ভাস্কৰ আছে ভাস্কৰে আমাক আৰু অধিক এই সন্দৰ্ভত জনাব আজি দিনটো নিমাতী অফলামুখত তিনিবাৰকৈ ৰোপেক্স চলিব কালিৰ দিনটো যিহেতু দুবাৰকৈ ৰোপেক্স চলিছিল আৰু যাৰ ফলত যথেষ্ট সমস্যাৰ সৃষ্টি হৈছিল ৰাইজে অভিযোগ উত্থাপন কৰিছিল ক্ষোভ প্ৰকাশ কৰিছিল আৰু বিশেষভাৱে যিহেতু তাত যথেষ্ট ৰোগী আছিল বা ছাত্ৰ ছাত্ৰী আছিল গতিকে সমস্যা যথেষ্ট আছিল আৰু আজিৰ দিনটোত এই ক্ষেত্ৰত আমি পুনৰ এবাৰ কৈছোঁ যে আজি যিহেতু তিনিবাৰকৈ ৰোপেক্স চলিব গতিকে আজিৰ দিনটোত কিছু সুবিধা কৰি দিয়া হৈছে অৰ্থাৎ এক প্ৰকাৰ আমি আশা কৰিব পাৰোঁ যে অনাগত দিনসমূহত লাহে লাহে যেনেধৰণে এই কামখিনি কৰি থকা হৈছে গতিকে সকলোখিনি হয়তো দিনে দিনে ঠিক হ'ব কিন্তু যি কি নহওক ৰাইজৰ সমস্যা আছে সমস্যা বহুত আছে সেই সমস্যাসমূহ ইতিমধ্যে ৰাইজে সংবাদ মাধ্যমৰ আগত অৱগত কৰিছে কেমেৰাৰ সন্মুখত তেওঁলোকে জনাইছে কেনেধৰণে দুৰ্ভোগ ভুগিবলগীয়া হৈছে কাৰণ তৎক্ষণাত এনেধৰণৰ এটা ব্যৱস্থা হ'ল এটা এনেধৰণে অচল হৈ পৰিল সকলো এনেধৰণে স্থবিৰ হৈ পৰিল সকলো গতিকে জলপথেৰে যাতায়াতৰ ক্ষেত্ৰত যথেষ্ট সমস্যাৰ সৃষ্টি হ'ল আমি কেৱল মাজুলীৰ কথা বুলি নহয় আমি ধুবুৰীৰ দৃশ্য পোৱাৰ ভাগৰ পৰা দেখুৱাই আছোঁ ধুবুৰীটো প্ৰায় একে দশা একেধৰণৰ সমস্যাৰ সৃষ্টি হৈছে সমান্তৰালভাৱে মাজুলীৰ অফলামুখ ফেৰী ঘাটৰ পৰা আমি আজি দেখুৱাই গৈছোঁ ভাস্কৰ তাত আছে ভাস্কৰে আমাক সবিশেষ জনাই গৈছে নিশ্চিতভাৱে আজিও অফলামুখ পাৰ্গাটত অভাৱনীয় ভিৰ আৰু এই অভাৱনীয় ভিৰৰ পৰিপ্ৰেক্ষিতত তিনিখনকৈ ৰোপেক্স ফেৰী দিছে যদিও বৰ্তমানলৈকে যাত্ৰীসকল এনেদৰেই শাৰী পাতি প্ৰখৰ ৰ'দত এনেদৰেই শাৰী পাতি টিকেট কৰি থকা পৰিলক্ষিত হৈছে মহিলা বৃদ্ধ শিশুসহ বৰ্তমান এনেদৰেই আচলতে শাৰী পাতি ইয়াত টিকেট কৰিবলৈ তেওঁলোক অপেক্ষা কৰিছে আৰু বৰ্তমান কেইবাগৰাকীও লোক আছে মই কথা পাতিবলৈ চেষ্টা কৰিম দেউতা টিকেট পালেনে টিকেট পোৱাই নাই আজি পৰহিয়া কালিয়া এই দুদিন আহি টিকেট ল'ব পৰা নাই টিকেট নাই পোৱা নাই পোৱা ৰ'দত ৰ'দত থাকিব নোৱাৰি ছাঁত বহি আছো আহি পেলাই এতিয়া টিকেট নহ'লে যাব এতিয়া টিকেট নহ'লে যাবই নোৱাৰিম নহয় কোনোবা আছে নাই টিকেটৰ কাৰণে টিকেটৰ কাৰণে আছে আকৌ আমিয়ে ল'বগৈ লাগিব এতিয়া টিকেট অকণমান পাছত আমাক এই ৰ'দৰ পৰা আকৌ অকণমান ঠাণ্ডা লৈ আকৌ যাব লাগিব লাইন ৰ'দত ৰৈ ৰৈ গা বেয়া লাগি গৈছে নিশ্চিতভাৱে আচলতে বৰ্তমান এই পৰিস্থিতি যাত্ৰীসকলৰ এই বিলৈ আচলতে যদি যাত্ৰী হৈ আহে তেতিয়াহ'লে এই ঘাটসমূহত পাৰঘাটসমূহত বুজি পোৱা যাব আচলতে যাত্ৰীসকলৰ কেনেদৰে দুৰ্বিষহ যন্ত্ৰণা ভোগ কৰিবলগীয়া হৈছে প্ৰখৰ ৰ'দত এই যাত্ৰীসকল লৈ বৰ্তমান এনেদৰে থাকিবলগীয়া হৈছে আৰু তাৰ সমান্তৰালভাৱে এই দ্বিতীয়খন ৰোপেক্স ফেৰীৰ কাৰণে বৰ্তমান এনেদৰে এইসকল লোকে টিকেট কৰি থকা পৰিলক্ষিত হৈছে আৰু আমি দৃশ্য দেখুৱাইছোঁ যিসকল ইয়াত দুচকীয়া বাহন লৈ আহিছে এই দুচকীয়া বাহনৰ কাৰণে বৰ্তমান এনেদৰে ইয়াত টিকেটসমূহ দি থকা হৈছে তেওঁলোকক দুচকীয়া বাহনৰ কাৰণে এনেদৰে টিকেটসমূহ দি থকা হৈছে আৰু দুচকীয়া বাহনৰ কাৰণে টিকেট দিছে তাৰ হয় কেইখন যাব দুচকীয়া বাহন মানে ষাঠিখন যাব ষাঠিখন যাব নিশ্চিতভাৱে আচলতে দেখিবলৈ পাব সমগ্ৰ দৃশ্য কিমান দূৰৰ পৰা আচলতে এনেদৰে এই দুচকীয়া বাহনসমূহ এনেদৰে লাইন কৰি থকা হৈছে তাৰ সমান্তৰালভাৱে প্ৰখৰ ৰ'দত আচলতে গাড়ীসমূহ এনেদৰে ইয়াত কভাৰ পিন্ধাই থকা পৰিলক্ষিত হৈছে তাৰ সমান্তৰালভাৱে ৰ'দৰ পৰা ৰক্ষা পাবলৈ এইসকল যাত্ৰী বৰ্তমান এনেদৰে গছৰ ছাঁত অপেক্ষা কৰা পৰিলক্ষিত হৈছে আৰু বৰ্তমানো এই অফলামুখ পাৰঘাটত যাত্ৰীৰ ভিৰ কমা নাই তাৰ সমান্তৰালভাৱে তিনিখনকৈ ৰোপেক্স এই অফলামুখ ঘাটৰ পৰা চলিব যদিও বৰ্তমানো কিন্তু যাত্ৰীসকলে টিকেটৰ বাবে এনেদৰে এই প্ৰখৰ ৰ'দত অপেক্ষা কৰি থকা পৰিলক্ষিত হৈছে এইফালে মাজুলীৰ পিছত ধুবুৰী নদীঘাটসমূহতো যাত্ৰীৰ একেধৰণৰ দুৰৱস্থা মানকাছাৰ হাতশিঙিমাৰী তথা দক্ষিণপাৰৰ লগতে ধুবুৰীৰ দহ সহস্ৰাধিক যাত্ৰীয়ে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে নিমাতীঘাট দুৰ্ঘটনাৰ পিছত ভূটভুটিসমূহ বন্ধ কৰি দিয়াত যাত্ৰীসকলৰ মাজত হাহাকাৰ পৰিস্থিতিৰ উদ্ভৱ হৈছে উল্লেখযোগ্য যে ধুবুৰী দক্ষিণ শালমৰা মানকাছাৰ হাতশিঙিমাৰী
মেঘালয়, ফুলবৰী, হুকচৰ, মনিৰচৰ, জলেশ্বৰ, মুঠাখোৱা, জামাদাৰহাট, ফকীৰগঞ্জ, আইকাটা আদি পাৰঘাটতো অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। উল্লেখযোগ্য যে ধুবুৰী, ট্ৰেজাৰী ঘাট, মেলাঘাট, যুগমায়া ঘাট, পঞ্চুঘাট, নিউঘাটকে ধৰি মুঠ পাঁচটা ঘাটত প্ৰায় 950খন নাও চলাচল কৰে। ইয়াৰে বেছিভাগ নাও চেলো ইঞ্জিন, বাছ বা ট্ৰাকৰ ইঞ্জিনেৰে চলি আহিছে। এখনো নাৱত কিন্তু মেৰাইন ইঞ্জিন নাই। ৰাইজৰ অভিযোগ অনুসৰি তিনি বছৰত এখনো নাৱৰ অনুজ্ঞাৰ নৱীকৰণো হোৱা নাই। ৰপেক্স এখন চলিছে ফকীৰগঞ্জ ধুবুৰীৰ মাজত মাথো এবাৰ। গতিকে সমস্যা কিমান আছে বিশেষকৈ ধুবুৰীত সেয়া ইতিমধ্যে আমি জনাইছোঁ। আমি ইতিমধ্যে মাজুলী খবৰ জনাই গৈছোঁ, কিন্তু ধুবুৰীৰ যিখিনি সমস্যাৰ কথা ইতিমধ্যে জ্যোতিময়ে আমাক জনাইছে, তাৰ ভিতৰত বিশেষভাৱে আমি জনাইছোঁ যে জাহাজ মেৰামতি নাই কৰা দুই তিনি বছৰ ধৰি। জাহাজ তেনেকৈ পৰি আছে, কেইবাখনো জাহাজ পৰি আছে, গতিকে আই ডব্লিউ টি ঘাটত পৰি আছে সেইসমূহ জাহাজ, নৱীকৰণ নাই হোৱা, চালকক লৈ সমস্যা আছে, গতিকে এনেধৰণৰ বিভিন্ন সমস্যাৰে জৰ্জৰিত। গতিকে তেনে ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা পৰৱৰ্তী সময়ত গ্ৰহণ কৰিব, ৰাইজৰ সুবিধাৰ্থে কেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰিব সেয়া লক্ষণীয় হ'ব। ৰপেক্স এতিয়ালৈকে মাথো এখনহে চলিছে বুলি ইতিমধ্যে জানিব পৰা গৈছে। গতিকে আমি ইতিমধ্যে দেখুৱাই গৈছোঁ আৰু ৰাইজে ইতিমধ্যে অভিযোগ কৰিছে যে তিনি বছৰত এখনো নাৱৰ অনুজ্ঞাৰো নৱীকৰণ আনকি নাই হোৱা, আৰু বেছিভাগ নাৱেই চেলো ইঞ্জিন বা বাছ বা ট্ৰাকৰ ইঞ্জিনেৰে চলি আহিছে, মেৰাইন ইঞ্জিন এখনো নাৱত নাই। গতিকে সমস্যা কিমান হ'ব পাৰে? আনহাতে আমি সমান্তৰালভাৱে কৈছোঁ যে পাঁচটা ঘাটত প্ৰায় 950খন নাও চলাচল কৰে, গতিকে সেইসমূহ ইতিমধ্যে ট্ৰাকৰ ইঞ্জিনৰ কথা আমি কৈছোঁৱে, মেৰাইন ইঞ্জিন নাই ক'তো। ৰাইজে অভিযোগ ইতিমধ্যে উত্থাপন কৰিছে যে এখনো নাৱৰ তিনি বছৰ ধৰি অনুজ্ঞাৰ নৱীকৰণো নাই হোৱা, ৰপেক্স এখনহে মাথো ফকীৰগঞ্জ ধুবুৰীৰ মাজত এবাৰ চলিছে। নিশাৰ মহানগৰীত অঘটন, জাপৰি গগত দুৰ্বৃত্তই আক্ৰমণ কৰিলে এজন যুৱকক। যুৱকজনৰ নাম হৈছে দীপেন গোহাঁই। দুজনীয়া দুৰ্বৃত্তৰ দলে আক্ৰমণ চলাই লুটি লৈ যায় বাইক, পালচাৰ 220 বাহনখন লৈ যায় দুৰ্বৃত্তৰ দলটোৱে। দলটোৱে যুৱকজনৰ দেহৰ কেইবা স্থানতো আঘাত কৰিছে। পুনৰ এবাৰ কৈছোঁ, জাপৰি গগত এই ঘটনা সংঘটিত হৈছে নিশাৰ ভাগত। নিশাৰ মহানগৰীত অঘটন সংঘটিত হৈছে, কোনো দুৰ্বৃত্তই আক্ৰমণ কৰিছে এজন যুৱকক। যুৱকজনৰ নাম হৈছে দীপেন গোহাঁই। দুজনীয়া দুৰ্বৃত্তৰ দলে আক্ৰমণ চলাই লুটি লৈ যায় বাইক, পালচাৰ বাইক লুটি লৈ গৈছে। লগতে দলটোৱে যুৱকজনৰ দেহৰ কেইবা ঠাইতো আঘাত কৰিছে। নিমাতীঘাটত দুৰ্ঘটনাত পতিত মা কমলা ফেৰীৰ মালিক পানীৰাম কলিতাক গ্ৰেপ্তাৰ কৰা হৈছে। ডিব্ৰুগড়ৰ এখন নাৰ্ছিং হোমৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে পানীৰাম কলিতাক। তেওঁৰ পৰা আটক কৰিছিল পানীৰামৰ পুত্ৰ গৌতম কলিতাক। 8 ছেপ্টেম্বৰত নিমাতীঘাটত দুৰ্ঘটনাত পতিত হৈছিল মা কমলা ফেৰীখন। দুৰ্ঘটনাৰ পিছতে পলায়ন কৰিছিল ফেৰীখনৰ মালিক পানীৰামে। পানীৰামৰ লগতে মা কমলা ফেৰীৰ মুঠ পাঁচজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। আনহাতে জল পৰিবহণ বিভাগৰ 7 কৰ্মচাৰীকো গ্ৰেপ্তাৰ কৰা হৈছে। দুৰ্ঘটনাটোক লৈ এই পৰ্যন্ত মুঠ 12জনক গ্ৰেপ্তাৰ কৰা হৈছে। দেওবাৰে আটক কৰা মা কমলা ফেৰীখনৰ 3জন কৰ্মচাৰী তথা পানীৰাম কলিতাৰ পুত্ৰ গৌতম কলিতাকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা ফেৰীখনৰ কৰ্মচাৰীসকল হৈছে ইঞ্জিন ড্ৰাইভাৰ বদন দত্ত, কালেক্টৰ বিপুল বৰা আৰু গুৰিয়াল প্ৰশান্ত পামেগাম। আদালতে এই 4জন লোকক দুদিনৰ বাবে আৰক্ষীৰ জিম্মাত দিয়াৰ বিপৰীতে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ গ্ৰেপ্তাৰ হোৱা 7 কৰ্মচাৰীক 6দিনৰ বাবে আৰক্ষীৰ জিম্মাত দিছে। তেওঁ জাষ্ট তাত মানে গৈছিলে আৰু ট্ৰিটমেণ্টৰ কাৰণে, তেনেকুৱা এটা আমাৰ পাই আছে। আপোনালোকে কালি নিশাৰ ভাগত আপুনি আমাৰ গৈছিলোঁ, কালি নিশাৰ এটা টাৱাৰ লোকেশ্যনৰ এটা বিশেষত গৈছিল, তাক সেইটো পোৱা হোৱা নাছিলে। আজি আমি সফল হ'লোঁ। তেখেত এইকেইদিন আত্মগোপন হৈ আছিলে ন গোটেই, কাৰণ বুধবাৰে ঘটনাটো হৈছিল। অঁ, তেনেকৈ বুলি ক'ব পাৰি। 12জন এতিয়ালৈকে তদন্ত গতি চলি থাকিব, তদন্ত অব্যাহত আছে। যদি হৈ যায় তেতিয়াতো ডেফিনেটলি আমি ধৰিমেই। কালি 7জনক আমি 6দিনৰ কাৰণে লৈছোঁ আৰু আজি 4জনক 2দিনৰ কাৰণে দিছে। এই যে 2দিনৰ কাৰণে লৈছে, তাতে পানীৰাম কলিতাৰ পুত্ৰও আছে, গৌতম কলিতা।
স্বাগতম বিৰতিৰ পাছত মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে তৎপৰ হৈছে প্ৰতিটো ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মণ্ডল অফিচসমূহত দালাল ৰাজ নচলিব বুলি ঘোষণা কৰাৰ পিছতে বিষয়া কৰ্মচাৰীসকল অধিক সজাগ আৰু সচেতন হৈ উঠিছে কাম কাজৰ ক্ষেত্ৰত। ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত এতিয়া মধ্যস্থতাকাৰীৰ বিপৰীতে দেখিবলৈ পোৱা গৈছে সাধাৰণ লোকৰ ভিৰ। আমাৰ সাংবাদিক উৎপল হালৈ আৰু গহপুৰা সাংবাদিক পলাশ ফুকনৰ এক ৰিপৰ্ট আগবঢ়াইছো। কইনাধৰত মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশনা দিছিলে ৰাজচক্ৰ বিষয়া আৰু ADCসকলক, আৰু ADCসকলক নিৰ্দেশনা দিয়াৰ পিছতে তৎপৰ হৈ পৰিছে প্ৰতিটো বিষয়া কাৰ্যালয়। আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ মহানগৰী দিছপুৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়, আৰু দিছপুৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ টেবুলখন মোৰ সৈতে থৈ দেখুৱাব, তেখেতেও এই মুহূৰ্তত ব্যস্ত হৈ পৰিছে, দিন নিশা একাকাৰ কৰি এনেদৰে ব্যস্ততা হৈ পৰিছে। আৰু যিহেতু দিছপুৰ ৰাজচক্ৰ বিষয়াকো কোৱা হৈছিলে বা যদিহে চোৱা যায় সমগ্ৰ অসমৰ কথাই কোৱা হৈছিলে য'ত য'ত দালাল ৰাজ চলিব সেই ধৰণৰ দালাল ৰাজ বন্ধ কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিছিলে। আৰু তাৰে পৰৱৰ্তী পৰ্যায়তে যে চোৱা যায় দিছপুৰ ৰাজচক্ৰ বিষয়াগৰাকী ব্যস্ত হৈ পৰিছে আৰু আমি তেখেতৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। আৰু তেখেত হৈছে ডক্টৰ ভৰত কোঁৱৰ, আৰু তেখেতৰ পূৰ্বণি যি কৈ আছিলে বা দিছপুৰ ৰাজচক্ৰ বিষয়াৰ সন্মুখ ভাগতো কিন্তু যথেষ্ট সংখ্যক লোক আহিছিলে আগতে দালালিৰ বাবে বা অন্যান্য তেখেতক লগ কৰিব পৰা নাছিলে। তাৰ বিপৰীতে কিন্তু এতিয়াৰ ভাগত যদি চোৱা যায় প্ৰত্যেক দিনে 400-500 লোকৰ সমাগম হৈছে আৰু প্ৰত্যেকজন লোকে কিন্তু ৰাজচক্ৰ বিষয়াগৰাকীক লগ কৰিব পাৰিছে। আৰু তেখেতৰ পৰা এই গোটেই কথাখিনি জানিবলৈ চেষ্টা কৰিম। ছাৰ, কিদৰে কাম কাজ চলিছে আৰু এতিয়া কেনেদৰে? আমাৰ কাম কাজবোৰ আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যেতিয়া নিৰ্দেশ দিলে তাৰপিছত আমাৰ অফিচত মানুহৰ সংখ্যা যথেষ্ট বাঢ়িছে। তাৰ আগতেও আমাৰ যথেষ্ট কাম আছিলে, আমি যিমানখিনি পাৰোঁ ডিছপ'জ কৰিবলৈ চেষ্টা কৰিছোঁ। আমি যথেষ্ট সংখ্যক আমাৰ কেছ ডিছপ'জ হৈছে দিছপুৰ ৰাজচক্ৰত বিগত সময়ছোৱাত। আমি মানুহ আহিছে আমি বিৰাট ভাল পাইছোঁ আৰু আমি যিমানখিনি পাৰোঁ মানুহক সেৱা আগবঢ়াবলৈ চেষ্টা কৰিছোঁ, তেওঁলোকৰ সমস্যাবিলাক বুজিবলৈ চেষ্টা কৰিছোঁ। যিমানখিনি পাৰোঁ আমি পুৱা নটা কেতিয়াবা 9:30 পৰা প্ৰায় আমি সন্ধিয়া 8-9 আমি সদায় অফিচ কৰি আছোঁ। আমি মিছন বসুন্ধৰা 2 শুভাৰম্ভণি কৰিব মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে, আমি তাৰ আগত আমাক সকলো পেণ্ডিং কাম শূন্য কৰিবলৈ দিছে, আমি শূন্য কৰি দিম। কিমানখন ইনকাম চাৰ্টিফিকেট দি আছে? ইনকাম চাৰ্টিফিকেট এতিয়া আমাৰ বৰ্তমান 200-250 দিনটোত আহে, প্ৰত্যেকদিনাই আহে। চেল পাৰ্মিশ্যনবিলাক আমাৰ সাধাৰণতে দিনটোত আহে কিন্তু আমাৰ একেদিনাই ডিছপ'জ নহয়। কিন্তু আমি বিগত 2 আগত আমাৰ চেল পাৰ্মিশ্যনৰ পেণ্ডিং প্ৰায় আমাৰ 3,500 আছিলে আৰু বৰ্তমান আমাৰ চেল পাৰ্মিশ্যনত 150 আছে, প্ৰায় শেষ হৈছে চেল পাৰ্মিশ্যন। এনেদৰে এতিয়া যি 3500 আছিলে বুলি কৈছিলে আৰু তাৰ বিপৰীতে এতিয়া মাত্ৰ 150 সেই সংখ্যা হ্ৰাস হৈছে। আৰু যদি চোৱা যায় বিগত সপ্তাহৰ যদিহে তুলনা কৰা যায় তেতিয়া কামৰূপ মেট্ৰ' জিলা প্ৰথম স্থানলৈকে আগবাঢ়িছে ডিছপ'জ কৰাৰ ক্ষেত্ৰত। আৰু এনেদৰে এতিয়া আৰু শেষত তেখেতৰ পৰা আৰু এটা কথা জানিবলৈ চেষ্টা কৰিম। যিহেতু ছাৰ দিছপুৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয় বুলি ক'লে দালাল ৰাজেৰে ভৰি পৰে আৰু সমূহৰ ভাগত নামী দামী গাড়ীৰে ভৰি পৰে, আৰু আমাৰ হাততো কিছু নাম আছে আলি উপাধি হওক বা অন্যান্য যি ধৰণৰ উপাধি আছে গোটেইসমূহ নাম আমাৰ ওচৰত আছে, তেনেতে সেইসকল লোকক গামোচা দি বিদায় দিব কৈছিলে, তেনেধৰণৰ কোনোবা লোক আহিছে নেকি যদি আপোনাৰ ডিষ্ট্ৰিক্ট কৰিছে নেকি বা এতিয়া সমূহ ভাগত সেই নামী দামী বাহনসমূহ নাই, কি ক'ব এই ক্ষেত্ৰত? মোৰ ক্ষেত্ৰত মই এটা প্ৰিন্সিপল প্ৰথম জইন কৰা দিনাৰ পৰাই আমি মই ধৰি লৈছোঁ, কাম যদি কৰিব পৰা কাম হয় মই কাম কৰি দিওঁ। আৰু মই প্ৰায় সোধোঁ যে আপোনাৰ এইটো নিজৰ কাম নেকি, যদি নিজৰ কাম হয় মই লগালগ কৰি দিওঁ, আৰু যদি বেলেগ ধৰণৰ কাম হয় মই প্ৰায় কওঁ যে আপুনি নিজে মেইন পট্টাদাৰজনক লৈ আনক, পট্টাদাৰজন কোন হয়, আৰু যেতিয়া পট্টাদাৰজনক তেওঁ লৈ আনে তাৰপিছত মই পট্টাদাৰজনক শুনানি লোৱাৰ পিছত মই সন্তুষ্ট হ'লে কামখিনি পাছ কৰি দিওঁ, আৰু যোনখিনি কাম মই মোৰ লেভেলত পাছ কৰিব পাৰিব মোৰ লেভেলত পাছ কৰোঁ, আৰু যোনখিনি পঠাই দিব লগা হয় ডিচি অফিচত মই ডিচি অফিচত পঠাই দিওঁ। আৰু দালাল বুলি মই তেনেকুৱা কোনো ধৰণৰ আজিলৈকে মই প্ৰশ্ৰয় দিয়া নাই। মই আজি 2 হ'ল ইয়াত জইন কৰা, মই আজিলৈকে কোনো দালালক প্ৰশ্ৰয় দিয়া নাই, কোনো দালালৰ লগত মোৰ চিনাকিও নাই, মই ভালকৈ নাজানো কোন দালাল হয়। কিন্তু মোৰ সন্মুখত যোন মানুহ আহে মই যিমানখিনি পাৰোঁ কাম সুচাৰুৰূপে ভালকৈ কৰিবলৈ চেষ্টা কৰোঁ। হয়, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মণ্ডল অফিচসমূহত দালাল ৰাজ শেষ হ'ব বুলি ঘোষণা কৰাৰ পাছতে আচলতে সঁচাকৈ এই দালাল ৰাজ মণ্ডল অফিচসমূহত শেষ হ'বনে, ৰাইজে কিমান সকাহ পাব, সেই কথা জানিবলৈ মই উপস্থিত হৈছোঁ এই গহপুৰৰ যি মণ্ডল কাৰ্যালয় আছে তাত। আৰু মোৰ সতীৰ্থই দেখাইছে এয়াই হৈছে গহপুৰৰ যি মণ্ডল কাৰ্যালয়, আৰু ইয়াতে আচলতে বিভিন্ন সময়ত দালাল ৰাজ হয় আৰু দালালিক আচলতে লগ্ন ধৰিলে কাম নহয় এনেকুৱা বিভিন্ন সময়ত হৈ আহিছে। আৰু যিহেতু শেহতীয়াকৈ মুখ্যমন্ত্ৰীয়ে কৈছে যে কোনো দালাল ৰাজ মণ্ডল অফিচত নচলিব, এগৰাকী আমি লোক দেখিছোঁ। দাদা, আপুনি কি কামত আহিছিলে? মই মাটি শ্ৰেণীভৱনৰ কামত আহিছোঁ। হয়, কিমান দিন ধৰি চলি আছে? মাটি আগতে 3 আগত 17 এপ্লাই কৰিছিলোঁ, ইয়াৰ ফাইলটো ঠিকেই গ'ল, কিন্তু আপোনাৰ DC অফিচত কিবা এটা ভুলবশতঃ ঘূৰি আহিলে। যেতিয়া মুখ্যমন্ত্ৰী ঘোষণাৰ পিছত আমি সকলোবোৰ সজাগ সচেতন হোৱা দেখা গৈছে,
আৰু এতিয়া যিহেতু মোৰ মণ্ডলজন সলনি হৈছে আৰু নতুন মণ্ডলজনে মোৰ লাটৰ মণ্ডলজনে মোক পইচা পাতিৰ কথা নাই পতা মোক খালি কৈছে আপুনি আবেদন কৰক মই এমাহৰ ভিতৰত কৰি দিম আশ্বাস দিছে এই আশ্বাসটোতে মই আজি আহিছোঁ তেখেত ক'ব বাহিৰলৈ গৈছে কাৰণে মই ৰৈ আছোঁ মুখ্যমন্ত্ৰী আচলতে ভাল পদক্ষেপ ভাল পদক্ষেপ আপোনালোকৰ বিভিন্ন সময়ত হাৰাশাস্তি হয় নহয় ঠিকেই আছে মুখ্যমন্ত্ৰীয়ে লোৱা পদক্ষেপটো ৰাইজৰ উপকাৰ হ'ব নিশ্চয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই লোৱা পদক্ষেপটো ৰাইজৰ উপকাৰ হ'ব এয়া মই দেখাইছোঁ দাদা এগৰাকী আছে কি কামত আহিছিলে যিহেতু মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে যে মণ্ডল অফিচসমূহত দালাল ৰাজ আৰু নচলিব কি ক'ব মোৰতো দেৰে কাম হয় ভাল কৰিছে ভাল কাৰণ বিভিন্ন সময়ত লোকসকল খালি আমাৰ কামবিলাক চলভ হ'ব লাগে চলভ হ'ব লাগে মুখ্যমন্ত্ৰীয়ে যথেষ্ট ভাল কাম কৰিছে ভাল হয় মই আৰু ইয়াৰ বিষয়েও আছে আমি কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে কোনো দালাল ৰাজ নচলিব আচলতে মই উপস্থিত আছোঁ গহপুৰৰ যি মণ্ডল অফিচ তাত আছে বিষয়াগৰাকী আছে ছাৰ কওকচোন যিহেতু মুখ্যমন্ত্ৰীয়ে এটা ঘোষণা কৰিছে যে মণ্ডল অফিচসমূহত সাধাৰণতে দালাল ৰাজ চলে আৰু এতিয়াৰ পৰা চলিব নোৱাৰিব আপোনালোকৰ ইয়াত কেনেকুৱা চলে নেকি তেনেকুৱা আমাৰতো ইয়াত দালাল চালাল নাই একো নাই ইয়াততো ডাইৰেক্ট আমাৰ ডাইৰেক্টলি পাব্লিকৰ লগতে ডিলিংছ হয় বিভিন্ন সময়ত অভিযোগ উত্থাপিত হয় এটা কামৰ বাবে কেইবাবাৰ আহিব লাগে বা কামটো নহয়গৈ তাৰ বিনিময়ত একাংশই কোনোৱে হয়তো দালালো হ'ব পাৰে বিচাৰে কিবা দালাল চালাল একো নাই আমাৰ ইয়াত তেনেকুৱা ধৰণৰ ঘটনা সংঘটিত হোৱা নাই আচলতে মুখ্যমন্ত্ৰীৰ পদক্ষেপটো ভাল হৈছে এক্সেক্টলি ভাল হৈছে কিন্তু আমাৰ ইয়াত আগৰ পৰাই এইটো ঠিকে আছে আগৰ পৰা ঠিকে আছে আৰু এতিয়া যিহেতু ৰাইজৰ কামবিলাক সোনকালে হ'ব আৰু আগৰ পৰাই হয় এতিয়াও হৈছে হ'ব আগলৈও হ'ব যোৰহাটৰ হৰিজন কলনীত নিশা সংঘটিত হয় প্ৰচণ্ড মাৰপিটৰ ঘটনা পচা নামৰ এজন লোকৰ এটা বৃহৎ দলৰ আক্ৰমণত আহত হয় দহজনৰো অধিক লোক ঘটনাক লৈ উত্তপ্ত হৈ পৰা অঞ্চলটোৰ পৰিৱেশ গণেশ পূজাৰ বিসৰ্জনক কেন্দ্ৰ কৰি প্ৰথমে সূত্ৰপাত হৈছিল কাজিয়াৰ পিছত কাজিয়াই ৰূপ লয় প্ৰচণ্ড মাৰপিটৰ পৰৱৰ্তী সময়ত ঘটনাস্থলীত আৰক্ষী এটা বৃহৎ দল উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে উল্লেখযোগ্য যে কিছুদিন পূৰ্বলৈকে পচা আছিল যোৰহাট আৰক্ষীৰ মষ্ট ৱান্টেডৰ তালিকাত পচাৰ বিৰুদ্ধে আছে বহু অভিযোগ হৰিজন কলনী অঞ্চলটোত জোৱাৰ আড্ডা ড্ৰাগছ ফুৰা আদিৰ অবৈধ ব্যৱসায়ৰ সৈতে পচা জড়িত হৈ থকাৰ দীৰ্ঘদিনীয়া অভিযোগ আছিল প্ৰায় ডেৰ বছৰ পূৰ্বে যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল পচাক কিন্তু তাৰ পিছতো পচাই জোৱাৰ আড্ডা ড্ৰাগছ ফুৰাৰ ব্যৱসায় চলাই অহাৰ অভিযোগ উত্থাপন হৈ আহিছে ইতিমধ্যে যোৰহাট থানাত এজাহাৰ দাখিল কৰিছে অঞ্চলটোৰ ৰাইজে পৰিস্থিতি যাতে অধিক অৱনতি নহয় তাৰ বাবে অঞ্চলটোত অৰ্ধসামৰিক বাহিনী নিয়োগ কৰা হৈছে ঘৰ দুৱাৰ সব ভাঙি দিছে ড্ৰাগছ ভাং মদ যিকোনো ধান্দা বেয়া ধান্দা সব কৰি আছে এইকেইটাক আমি মনা কৰিলে নামানিছে কৈছে কোনটো ডি এছ পি কোনটো থানা যোৰহাট থানাত ক'ত কেছ দিব দি থাকিব লাগে মই পইচা দি দি পূৰা দি থাকিম পইচা মেইন পূৰা এইটো এক নম্বৰ মানুহ হয় পচা বাছপৰ বাদল তাঁতি গোপাল তাঁতি এতিয়া আমাৰ ঘৰ দুৱাৰ সব ভাঙি দিছে পচাই থানাতো কেছ দিলে কোনো ৰিপ্লাই নিদিয়ে এজাহাৰ দিছোঁ কোনো ৰিপ্লাই দিয়া নাই ঘৰ আমাৰ ঘৰ চাৰ চাই লওক ডাইৰেক্ট আমাৰ ঘৰ দুৱাৰ টিভি চিভি সব ভাঙি দিয়ে চকেছ চকেছ কৈছে বোলে কোনো যোৰহাট থানা বোলে